চাওঁতে চাওঁতে পদূলিৰ মুখত আহি পালেহি অসমীয়াৰ হেঁপাহৰ বাপুদিখাখন ৰঙালী বিহু। আৰু ৰঙালী বিহুক লৈ ৰাজ্যজুৰি চলিছে উখল মুখল পৰিৱেশ। আৰু গোৱালপাৰাতো দেখিবলৈ পোৱা গৈছে একে পৰিৱেশ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ বাপুজীনগৰত। আৰু এই বাপুজীনগৰত দেখিবলৈ পোৱা গৈছে কণ কণ যে নাচনীসকলে যি বিহু ৰাখৰা এনেদৰে চলাই থকা পৰিলক্ষিত হৈছে। নিউজ এইটিন অসমীয়া দেখুৱাই আছোঁ কিয়নো অসমীয়াৰ বাপুদিখাখন ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। ৰাজ্যজুৰি চলি উখল মুখল পৰিৱেশ। আমি দেখুৱাই আছোঁ গোৱালপাৰা বাপুজীনগৰৰ যি কণ কণ নাচনীসকলে এনেধৰণৰ যি বিহুৰ সাজপাত পৰিধান কৰি পেলাই বিহু ৰাখৰা চলাই থকা লক্ষ্যে আমি কোনে কোনে বিহুৰ মাজলৈ সোমাই যাব বিচাৰিম। দেখিবলে তেহেনো দেখিবলে বা